আহিছো পুনৰ বাতৰিৰ মাজলৈ। আমি আপোনালোকক দেখুৱাইছিলো পদপথৰ এগৰাকী মহিলা, যিগৰাকী মহিলাই ঘৰৰ পৰা বহিষ্কৃত হৈ পদপথতে তেওঁ আশ্ৰয় হৈ পৰিছিল, পদপথতে তেওঁ ভিক্ষা কৰি খাইছিল। পদপথৰ সেই ৰাণু মণ্ডল এতিয়া বলিউড পালেগৈ। বলিউডৰ ছবিত গীত গালে ৰাণু মণ্ডলে, ৰাণুৰ গীতত এতিয়া মচগুল হৈ পৰিছে দেশবাসী। এদিন পদপথে আছিল ৰাণু মণ্ডলৰ ঠিকনা, পদপথতে বাস কৰিছিল ৰাণু মণ্ডলে, পদপথত ভিক্ষা খুজি ঘূৰি ফুৰিছিল ৰাণুৱে। অঘৰী জীৱন আছিল ৰাণুৰ, কাৰোবাৰ অনুৰোধত কেতিয়াবা গান গাইছিল ৰাণু মণ্ডলে। ৰাণুৰ কণ্ঠই খন্তেকতে মোহিত কৰি পেলাইছিল বাটৰুৱাক। ৰাস্তাই ৰাস্তাই ৰাণুৱে গীত গাই ফুৰিছিল আৰু এমুঠি আহাৰৰ বাবে গীত গাই ৰাণুৱে ভিক্ষা খুজিছিল। অঘৰী ৰাণুক ৰেল ষ্টেচনতো বহুতে লগ পাইছিল। এটা ৰেল ষ্টেচনত বৰ বেছি দিন থাকিব নোৱাৰিছিল ৰাণুৱে। ৰাণু ঘূৰি ফুৰিছিল পদপথ, ষ্টেচন অলিয়ে গলিয়ে। পশ্চিমবংগৰ বিভিন্ন ষ্টেচনত পদপথবোৰত ৰাণুক চিনাকি মুখ হৈ পৰিছে সকলোৰে। ৰাণুৰ কণ্ঠৰ পৰা ওলোৱা গীতবোৰে লাহে লাহে ছচিয়েল মিডিয়াত চৰ্চিত হবলৈ লৈছিল। ভাৰত ৰত্ন লতা মংগেশকাৰৰ গীতবোৰ ৰাণুৰ মুখস্থ আছিল। কোনোবাই গাবলৈ কলেই ৰাণুৱেই গাই গৈছিল এক প্যাৰ কা নগমা হে। শেহতীয়াকৈ এই গীতটো গাই থাকোতে কোনো এটা ষ্টেচনত ৰাণু বন্দী হৈছিল মোবাইল কেমেৰাত। লগে লগে ছচিয়েল মিডিয়া ছেনছেচন হৈ গৈছিল ৰাণু মণ্ডল। ছচিয়েল মিডিয়াৰ জৰিয়তে ৰাণুক বিচাৰি পাইছিল বলিউডৰ সংগীত পৰিচালক হিমেশ ৰেশমিয়াই। হিমেশ ৰেশমিয়াৰ জৰিয়তে পদপথৰ ৰাণুৱে বলিউড পালেগৈ। কণ্ঠেৰে এক বৃহৎ জীৱন জয় কৰি পেলালে এগৰাকী মহিলাই। সকলোকে হতচকিত কৰি অসম্ভৱক সহজে সম্ভৱ কৰি পেলালে ৰাণু মণ্ডলে। শেহতীয়াকৈ এখন হিন্দী ছবিত কণ্ঠদান কৰিছিল ৰাণু মণ্ডলে। হিমেশ ৰেশমিয়াৰ সংগীত পৰিচালনাত ৰাণু মণ্ডলে কণ্ঠদান কৰিছে গীতটিত। তেৰি মেৰি কাহানিয়া শীৰ্ষক গীতটিত সহশিল্পী হিচাপে আছে হিমেশ ৰেশমিয়া নিজেও। আমি আপোনালোকক দেখুৱাব বিচাৰিছো ৰাণু মণ্ডলৰ বৰ্তমান ৰূপটো। ইতিমধ্যে ৰাণু মণ্ডলক সম্পূৰ্ণৰূপে মেক অভাৰ কৰা হৈছে আৰু বৰ্তমান গোৱা যিটো গীত, সেই গীতটো আচলতে সকলোকে যে আকৰ্ষিত কৰিব, ইতিমধ্যে সেই গীতটোৰ অকণমান প্ৰমো সকলোৱে পাইছে, তাকে লৈ চৰ্চিত এতিয়া ৰাণু মণ্ডল। আমি দেখুৱাইছো পূৰ্বে যিসমূহ গীত, অৰ্থাৎ ভিক্ষা কৰি ঘূৰি ফুৰে যিসমূহ গীত গাই ফুৰিছিল আৰু বহুতৰ মোবাইলত আৱদ্ধ হৈছিল এই গীতসমূহ আৰু এই মহিলাগৰাকী, লাহে লাহে ছচিয়েল মিডিয়া পাইছিলগৈ ৰাণু মণ্ডল আৰু আজি বলিউডৰ তাৰকা হবলৈ গৈ আছে এগৰাকী ৰাণু মণ্ডল। সজনা কে
ভাগ্য চক্ৰ কৰ পৰা কাক কলৈ লৈ যায় কোনেও কব নোৱাৰে। এগৰাকী ৰাণু মণ্ডল পদপথৰ ভিক্ষাৰী, ৰেলৱে ষ্টেচন বা কলকাতাৰ অলিয়ে গলিয়ে ভিক্ষা কৰি ঘূৰি ফুৰিছিল, আৰু তেওঁৰ মানসিকভাৱে বা দুৰ্বল বুলিয়েই ঘৰৰ পৰিয়ালৰ পৰা তেওঁ বহিষ্কৃত আছিল। আৰু এগৰাকী মহিলাই কিমানটা বছৰ এতিয়া পদপথত ঘূৰি ঘূৰি ভিক্ষা কৰিয়েই দিন পাৰ কৰিছিল তাৰ ঠিক নাই, কিন্তু তাৰ মাজতে লতা মংগেশকৰ প্ৰতিটো গীত তেওঁ গাই গৈছিল আৰু বহুতে কৈছিল যে হুবহু কথা লতাজীৰ সৈতে। আৰু এগৰাকী ৰাণু মণ্ডল এতিয়া হিমেশ ৰেশমীয়াৰ সৈতে তেওঁ এটি হিন্দী গীতত কণ্ঠদান কৰিছে। এয়া হিমেশ ৰেশমীয়াৰ ষ্টুডিঅ'ৰ দৃশ্য, তেৰী মেৰী কাহানী শীৰ্ষক এটি গীত, আৰু এই গীতটোৱে আশা কৰা হৈছে সকলোৰে অন্তৰ জয় কৰিব, কাৰণ ৰাণু মণ্ডলৰ যি কাহিনী সেই কাহিনীয়ে সকলোকে চুই গৈছিল আৰু সেই হেতুকে সুন্দৰ কণ্ঠৰ গীত যিটো প্ৰিয় গীত সেই প্ৰিয় গীতটোকে গোৱা সকলোৱে মোবাইলত আবদ্ধ কৰিছিল আৰু তাকে ছচিয়েল মিডিয়াত মেলি দিয়া হৈছিল আৰু যি গীত গৈ পাইছিলগৈ হিমেশ ৰেশমীয়াৰ ওচৰতো। এতিয়া পদপথৰ সেইগৰাকী কলকাতাৰ ৰাণু মণ্ডল বলিউডতো বিখ্যাত হোৱাৰ দিশে এটি সুন্দৰ গীত তেৰী মেৰী কাহানী শীৰ্ষক গীত, যিটো গীতত কণ্ঠদান কৰিছে সহশিল্পী হিচাপে হিমেশ ৰেশমীয়াই, কথা সংগীত হিমেশ ৰেশমীয়াৰ। আৰু ইয়াৰ পূৰ্বে যিসমূহ দৃশ্য আমি দেখুৱাইছো সেইসমূহ আছিল ভিক্ষাৰী অৱস্থাত পদপথত গীত গাই যোৱা কাৰোবাৰ মোবাইলত আবদ্ধ সেই লতাজীৰ ভালপোৱা গীতসমূহ, যিসমূহ গীত তেওঁৰ হয়তো জীৱনৰ লগত জড়িত সমূহ গীত, সেইসমূহ গীতেই খুব বেছিকৈ গাইছিল ৰাণু মণ্ডলে। আৰু আজি এয়া হিমেশ ৰেশমীয়াৰ ষ্টুডিঅ'ত তেৰী মেৰী কাহানী শীৰ্ষক এটি সুন্দৰ গীতত একেলগে গাইছে হিমেশ ৰেশমীয়াৰ সৈতে, এখন নতুন হিন্দী ছবিৰ প্লে বেক কৰিছে ৰাণু মণ্ডলে।